নমস্কাৰ মই উৎপল যদি আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কথা কওঁ যদি আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট আৰু অতীতৰ কাৰ্যকলাপৰ কথা কওঁ তেন্তে জনা যায় যে তেওঁ এজন ডাঙৰ ক্ৰীড়াপ্ৰেমী আৰু ক্ৰীড়াৰ প্ৰকৃত শুভাকাংক্ষী দেশৰ এগৰাকী আন্তৰাষ্ট্ৰীয় মল্লযুঁজাৰু বিনেশ ফগাটো এবাৰ টুইটাৰত লিখিছিল যে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ছাৰৰ সৈতে মহান সাক্ষাৎ খেলৰ প্ৰতি তেওঁৰ উৎসাহ আৰু প্ৰেম সঁচাকৈয়ে সীমাহীন খেলুৱৈসকলৰ প্ৰতি আপোনাৰ চিন্তাই চুই গ'ল আপোনাৰ ব্যস্ততাৰ পৰা সময় উলিয়াই মোৰ আৰু মোৰ পৰিয়ালৰ সৈতে কথা পতাৰ প্ৰতিশ্ৰুতি পূৰণ কৰাৰ বাবে বহুত বহুত ধন্যবাদ ছাৰ নিজৰ পৰিয়ালৰ সৈতে বিনেশ ফগাটে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে সাক্ষাৎ কৰাৰ পাছত লিখিছিল এনেদৰে নিজৰ মনৰ অনুভৱ কিন্তু নৰেন্দ্ৰ মোদীৰ তথাকথিত ক্ৰীড়াপ্ৰেমৰ লগতে এটা কথা সত্য যে সাধাৰণ দিনত ক্ৰীড়া আৰু ক্ৰীড়াবিদৰ কৃতিত্বৰ শলাগ লোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৰুত্বপূৰ্ণ সময়ত ক্ৰীড়া আৰু ক্ৰীড়াবিদৰ সমস্যাৰ প্ৰতি বাৰে বাৰে মৌনতা অৱলম্বন কৰে অলিম্পিকত ভাৰতক প্ৰতিনিধিত্ব কৰি বিশ্ব চেম্পিয়নশ্বিপ বা কমনৱেলথ গেমছৰ দৰে বিশ্ব পৰ্যায়ৰ প্ৰতিযোগিতাত ভাৰতৰ হৈ পদক অৰ্জন কৰা বিনেশ ফগাট এগৰাকী এনে সাধাৰণ নাৰী নহয় যে যাৰ কণ্ঠ প্ৰধানমন্ত্ৰীৰ ওচৰলৈ যাব নোৱাৰে যাৰ কণ্ঠ প্ৰধানমন্ত্ৰীৰ কাণত গৈ পৰিবগৈ নোৱাৰে বিগত সময়ত যিগৰাকী প্ৰধানমন্ত্ৰীয়ে নিজেই বিনেশ ফগাটক লগ কৰিবলৈ ফোন কৰিছিল তেওঁক পৰিয়ালৰ ছোৱালী বুলি কৈছিল আৰু আজি সেই পৰিয়ালৰ কন্যাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক লগ পাবলৈ সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাই জনাই কোনো সুদুত্তৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই বজৰং পুনিয়া ৰবি দহিয়া সাক্ষী মালিক আৰু বিনেশ ফগাটকে ধৰি বহু মল্লযুঁজাৰুৱে কঢ়িয়াই আনিছে বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বঁটা কিন্তু সেইসকল কন্যাই যেতিয়া ডব্লিউ এফ আইৰ সভাপতি ব্ৰিজভূষণৰ বিৰুদ্ধে মহিলা আৰু মল্লযুঁজাৰুৰ ওপৰত যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন কৰি দিল্লীৰ যন্তৰ মন্তৰত এসপ্তাহ ধৰি প্ৰতিবাদত বহি আছে তেওঁলোকৰ লগত কথা পাতিবলৈ 5 মিনিট সময় নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এগৰাকী যৌন নিৰ্যাতনকাৰীৰ পৰা ন্যায় পাবৰ বাবে তেওঁলোক দ্বাৰস্থ হ'ব লগা হ'ল উচ্চতম ন্যায়ালয়ৰ কিন্তু এসময়ত এগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মল্লযুঁজাৰুসকলক মাতি কথা পাতি গৌৰৱ কৰি দেশৰ গৌৰৱ আখ্যা দিছিল মহিলা মল্লযুঁজাৰুসকলক নিজৰ কন্যা বুলি অভিহিত কৰি সন্মান জনাইছিল আৰু আজি এনে পৰিস্থিতি আহি পৰিল যে এইসকল গৌৰৱ এইসকল কন্যাই তেওঁক লগ পাবলৈ বাৰম্বাৰ অনুৰোধ জনাব লগা হৈছে খেলুৱৈ সাক্ষী মালিকৰ মন্তব্য যে প্ৰধানমন্ত্ৰী মোদীজীয়ে বেটী বচাও বেটী পঢ়াৰ কথা কয় আৰু সকলোৰে মন কী বাত শুনি থাকে আমাৰ মন কী বাত শুনিব নোৱাৰেনে আমি যেতিয়া পদক লাভ কৰোঁ তেতিয়া তেওঁ আমাক নিজৰ ঘৰলৈ নিমন্ত্ৰণ কৰে আৰু আমাক বহুত সন্মান দিয়ে আৰু আমাক নিজৰ ছোৱালী বুলি কয় আজি আমি তেওঁলোকক আমাৰ মন কী বাত শুনিবলৈ আহ্বান জনাইছোঁ এয়া চাওক 2016 চনৰ ৰিঅ' অলিম্পিকত ভাৰতৰ হৈ ব্ৰঞ্জৰ পদক লাভ কৰাৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষীক লগ পোৱাৰ দৃশ্য একেদৰে বিগত টকিঅ' অলিম্পিকত বজৰং পুনিয়া আৰু ৰবি কুমাৰ দহিয়াই ক্ৰমে ব্ৰঞ্জ আৰু ৰূপৰ পদক লাভ কৰাৰ সময়তো প্ৰধানমন্ত্ৰী মোদীয়ে কেৱল ফোনযোগে কথা পতা নাছিল ভাৰতলৈ উভতি অহাৰ সময়ত তেওঁলোকক এখন বৈঠকৰ বাবেও এইদৰে মাতি নিছিল প্ৰশ্ন উত্থাপন হয় আজি এসপ্তাহ ধৰি এগৰাকী যৌন নিৰ্যাতনকাৰীৰ পৰা ন্যায় পাবৰ বাবে ধৰ্ণাত বহি থকা এইসকল খেলুৱৈৰ মনৰ খবৰ পায়নে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মানুহক মন কী বাত শুনোৱাই থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 5 মিনিট সময় ওলাবনে মানুহৰ মন কী বাত শুনিবলৈ